চ্যানেল ববিস ওয়ান্ডারফুল ব্লগ আর এতিয়া রাতিপুয়া গাছা ধুই মানে পূজা পাতাল করে একদম রেডি হয়ে ওলালো এতিয়া আজি ভাবিছো কিবা একটা বেলেগ বস্তু খাম আর সেই বস্তুটো নো কি আসলতে বেলেগ বস্তু মানে সদায় পোৱা না যায় আর সদায় খাওয়াও না যায় আর ভাদর মাহত জন্ম মানুষে ভাদর মাহত এই বস্তুটো খাব লাগে বলে কয় আগতে না জানিছিল কিন্তু ইয়াতেহে এই বস্তুটো প্রচলিত আর ভাদর মাহে খবলেই হল আর এদিন আছে মাত্র গতি আজি ভাবিছো সেই বস্তুটো আজি খাম গতি কি বস্তুনো আহকসন পাকঘরলৈ যাও এইটো কি দেখি নিশ্চয় ধরব পাইছে এইটো হৈছে এটা তাল আর এতিয়া এইটো খোৱাৰ বাবে মায়ে রেডি করে আছে এয়া তালর পৰা কিবা বস্তু বনাবলৈ হলে ইয়াতে বহুখিনি প্ৰচেষ্টা থাকে আৰু এই কথা মই আগতে নাজানিছিলোঁ কেনেকে বনায় আৰু মোৰ দৰে হয়তো আৰু বহুতে নাজানে সেয়েহে মই আমাৰ ঘৰত আজি বনোৱা হ'ব যিহেতু মই ভিডিঅ'টো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিলোঁ আপোনালোকেও কেনেকৈ বনাই চাব পাৰিব মই এতিয়া খাম মেলি এনেকুৱা হৈ গ'ল ৰসখিনি ওলাই লোৱা হ'ল এই দুটা হৈছে গুটি ইয়াৰ পৰা ৰসখিনি চেপি উলিয়াই লোৱা হৈছে ইয়াৰ দুটা বাচনত এতিয়া ইয়াৰে ওপৰে ওপৰে পানীখিনি পেলাই দিম আৰু কিছুমান তালৰ তিতাও থাকে গতিকে তিতা ভাৱটো গুচি যাব আর এয়া চাউল মই রাতিয়ে তিয়াই থৈছিল এক চেকুট নিমখ যিহেতু গোটা গুড় দিয়া হৈছে ভালদৰে মিহলাই ল'ব আর এয়া পিঠাগুড়ি পিঠাগুড়িখানে অলপমান ভাজি লৈছে খাবা ন খাব লাগিব বহুত টেস্টি ন কি ধুনীয়া কালার হৈছে একদম ধুনীয়া কালার হৈছে দেই আর ইয়াতে আর অলপমান পিঠাগুড়ি দি দিলো খাবা আটা আটা এইখানে আটা আর ইয়াতে ইয়া সব গুটি অলপমান
আর এয়া আমার মাইনা মাইনা পিঠা খাবা নাকি মাইনা ভাতার নহ চল না এ খাবো লাগি মানে মাইনা কি চাইছা ওই গো লিটিয়া খাবো লাগে খাবো লাগে খাবো লাগিল মা নলরা ভাই তুই মোবাইলটো ঘরত হওয়া কাটিল আর মাছর এটা আজে খাব লাগিব তুমি কি করে আছা এই মাত্র ইমান রোদ দিয়েছিল আর এতিয়া বরষুণ ছ ইমান বরষুণ পড়ি আছে মাইনা কি করে আছা পড়ি যাবা পড়ি যাবা এই মাইনা পড়ি যাবা আহা আহা নামি আহা গুড গার্ল আলুখিনি অলপ সময় ভাজি লওঁ মই বিলাহী দিলে নি দিব পাৰে আলুখিনি
দিনটোৰ ব্যস্ততাৰ মাজত নিজৰ বাবে অলপমান সময় যদি আমি উলিয়াব পাৰোঁ, কাৰণ আমি ঘৰ সংসাৰ ফেমিলি ল'ৰা ছোৱালী এইবোৰৰ মাজতে দিনটো আমাৰ পাৰ হৈ যায়, নিজৰ কাৰণে আমি পাহৰিয়ে যাওঁ। কিন্তু মই ভাবোঁ নিজৰ কাৰণেও আমি অলপমান সময় উলিয়াব লাগে, নিজৰ ভাল লগা কামটো নিজে ভাল পোৱা কামটো কৰি যাব লাগে, তেতিয়াহে মনত এটা ফূৰ্তি থাকে আৰু কাম কৰিও ভাল লাগে। দিনটোৰ ভাত আঞ্জা এইবোৰ ঘৰৰ আল পৈচান এইবোৰ দূৰা দূৰিকৈ কৰোঁ যাতে মোৰ কাৰণে অলপমান মই সময় উলিয়াব পাৰোঁ। আৰু নিজৰ কাৰণে সময় উলিয়াই সঁচাকৈ ভাল লাগে, কাৰণ নিজৰ এটা কিবা এটা কাম কৰিব এটা মনত ফূৰ্তি থাকে। চাবচোন, নিজৰ কিবা এটা যদি কাম কৰোঁ আমি নিজৰ কাৰণে সময় উলিয়াবলৈ দৌৰা দৌৰিকৈ বাকী কামবোৰ কৰোঁ আৰু এটা এনাৰ্জি ফিল হৈ থাকে যে মই এই কামটো কৰিব লাগিব, এটা ফূৰ্তি লাগি থাকে, নহয়নে? সেইকাৰণে নিজৰ আমি যিমানে যি কাম নকৰোঁ কিয় নিজৰ কাৰণে অলপমান সময় উলিয়াব লাগে। আৰু নিজে ভাল পোৱা কামটো আনে যিয়ে কওঁ, নিজে ভাল পোৱা কামটো আমি কৰি যাব লাগে, কাৰণ আমাৰ এই আমাৰ জীৱনটো খুব কম সময়ৰ বাবে। আমি আনে একো বেয়া ক'ব নোৱাৰাকৈ নিজৰ ভাল লগা ভাল কামবোৰ আমি কৰি যাব লাগে, আৰু তেতিয়াহে জীৱনটো সাৰ্থক হয় বুলি মই ভাবোঁ। এয়া হ'ল গেছ অফ কৰি দিওঁ। দুপৰীয়া ভাত পানী খালোঁ আৰু ঘৰৰ পানী লাওৰ সৈতে মাছৰ আঞ্জাখনো খাবলৈ খুবেই টেষ্টি হৈছিল, ঘৰৰ যিহেতু চব্জি। আৰু ৰাতিপুৱাৰ মানে বৰষুণ আহিছিল যে বৰষুণ যাকৈ এৰিলে যদিও বতৰটো অলপমান ডাৱৰীয়া হৈ আছে আৰু ঠাণ্ডা ঠাণ্ডা ভাৱ এটা হৈছে আৰু ভালো লাগিছে। ইমান গৰমত অলপ অলপ ঠাণ্ডা পৰিছে, ভাল লাগিছে। আৰু আৰু এতিয়া বাকী কামবোৰ কৰোঁ আছে, কাপোৰ মেলিছোঁ, এইবোৰ আনিব আছে, ভাঁজ কৰিব আছে কাপোৰ। আৰু ঘৰ যে তো কিমান কাম, দিনটো ৰাতিপুৱাৰ পৰা আজৰি নাই, সেয়াই আৰু ব্যস্ততাপূৰ্ণ জীৱন। আৰু তাৰে মাজতে অলপ সময় নিজৰ বাবে উলিয়াওঁ, ভাল লাগে মনটো।